Hello everyone, কি খবৰ আপোনালোকৰ আখা কৰো আপোনালোক সকলোৱে বহুত বেছি ভালে আছে আজি আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু আজি আপোনালোকে ব্লগত দেখা পাব গ্ৰন্থমেলা গুলাঘাটত হৈ আছে আৰু তাত আছে মেজিক খেলাও দেখা পাব আৰু মনে মই আহিছো আৰু এজনী লগৰ ছালী আহিব তাই কানে ৰখি আছো আৰু এয়া গুলাঘাট সমন্বয় ক্ষেত্ৰ এই ফিল্ডখনতে হৈছে আৰু এয়া টিকট কাটি ললো 10 টকা টিকট আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ হওক আৰু ইয়াত চাওক ইমান ধুনীয়াকৈ হেলমেট এটাত ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰি ৰাখিছে ইয়াত সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত বেছিয়ে ডেকৰেশ্যন কৰিছে ফটো তুলিবৰ কাৰণে একচুৱেলি বহুত বেছি ডেকৰেশ্যন কৰিছে আহি খুব ভাল লাগিছে আৰু আমি শেষৰ দিনা আহিছিলোঁ আৰু এনেকৈ পুতলাবোৰো বনাই থোৱা আছিলে এয়া মনে হেণ্ডশ্বেক কৰিলে আৰু এয়া কিতাপ আৰু আমি চাওঁচোন কি কিনো আপোনালোকে সেইবাবে ব্লগটো শেষলৈকে চাই গৈ থাকিব আৰু আজিৰ ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে সেইবাবে ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু মই ভইচ অভাৰ দি কৈ আছোঁ কাৰণ বেকগ্ৰাউণ্ডত পূৰা গান বাজি আছে সেইবাবে আজিৰ ব্লগটো ভইচ অভাৰ দিয়ে কোৱা হ'বগৈ আৰু এয়া দেখিছেনে বিধে বিধে আচাৰ আছিলে আৰু কাপোৰ কি কম আৰু কাপোৰ দেখিলেতো ৰৈ যাবই মন যায় বহুত ধুনীয়া ধুনীয়া কাপোৰ ওলাইছিলে আৰু মনে এয়া কিতাপ এখন কিনিবলৈ আৰু মনেতো যি দেখে সেইটোকে লাগে তথাপিও কৈছোঁ এটা দুটা বস্তু ল'বলৈ সেইবাবে শেষলৈকে চাই গৈ থাকিব মনে কি কি কিনে দেখুৱাম মই আপোনালোকক আৰু এয়া চাওক চীনামাটিৰ ধুনীয়া ধুনীয়া বাচনবোৰ আছিলে আৰু এয়া কাণফুলি জুৱেলাৰী বহুত ধুনীয়া ধুনীয়া অসমীয়া গহনাও আছিলে মেজিকো দেখাইছিলে মানে বিকিছিলে দোকানত এনেকৈ দেখাই দিছিলে ইমানে দেখি ভাল লাগিলে সৰুকালত একচুৱেলি আমি এনেকৈ মেজিক চাবলৈ গৈছিলোঁ সেইটো মনত পৰি গ'ল আৰু মনে দেখি খুব ভাল পালে এইটো কিনিবও পাৰে মনে দেখি এটা পচন্দ লাগিলে সি কিনিম বুলি ক'লে সি একচুৱেলি প্ৰথমতে কাৰ্ড ল'লে কাৰ্ডটো আকৌ ঘূৰাই সি মেজিকটো কিনিবলৈ গ'ল আৰু মেজিকটো কিনোতে এনেকৈ কিনিবলৈ শিকাই দিছে তাৰপিছত আমি আহি গ'লোঁ এয়া খেলাও বস্তু ওলাইছিলে মেলাৰ দৰে মনে নুঠে বোলে তাৰপিছত আমি আহি গ'লোঁ খানা খাবলৈ খানা চালোঁ একদম বহুত ৰকম ৰকম ওলাইছিলে কিন্তু মানুহ ইমানেই ভিৰ ক'ব নালাগে সেইকাৰণে কুপন ল'ব লগা হৈছে আৰু বহুত দেৰি ৰখিহে আমি খাবলৈ পাইছিলোঁ আমি অৰ্ডাৰ দিলোঁ চাওমিন আৰু এয়া মনে খাই আছে আৰু আমাৰ লগত আহিছিলে এয়া চুমি তাই ব্লগত বেছি নোলাওঁ বুলি কোৱাৰ কাৰণে মই বেছি ভিডিঅ' কৰা নাই তাৰপিছত আহি গ'লোঁ চেণ্টবোৰ চাবলৈ এনেকৈ চেণ্টৰ বটল বহুত ওলাইছিলে তাৰপিছত এয়া দেখিছে নহয় বহুত ধুনীয়া ধুনীয়া আৰু এয়া আগৰ দিনৰ গছ আৰু এইবিলাক কিছুমান গছ মানে এক্সিবিশ্যনৰ নিচিনা ওলাইছে আৰু নামবোৰ লিখি লিখি দিছে এয়া চলা আৰু এয়া পোক কিবা জোৰা পোক আগৰ চাগে আৰু এয়া বহুতখিনি বস্তু মানে জানিবলগীয়া বস্তুৱেই ইয়াত ওলাইছে গছৰ এইবিলাক চিপিং চুৰেন এনেকৈ লিখি থৈ দিছে আৰু এয়া হ'ল পংকজ পাঠক ডাঙৰীয়াৰ দোকানখন আৰু সেয়া দূৰণিত পংকজ পাঠক ভিডিঅ' কৰিবলৈ নগ'লোঁ আৰু এয়া হ'ল চুমি আমাৰ ফেমিলিৰে হয় আৰু আমাৰ গ্ৰন্থমেলা চোৱা হৈ গ'ল আৰু এতিয়া আমি ঘৰে ঘৰে যাওঁ আমি চাই আহি গ'লো আৰু এয়া মনে কি আনিছে মনে মেজিক এটা আনিছে একদম মানে তাতে একদম বেলেগ কৰিলে সি এতিয়া শিকি আহিছে মেজিকটো দেখাব আপোনালোকক চাই লওকচোন আৰু কি কি আনিলো আপোনালোক দেখুৱাম এনে খাচ একো বস্তু আনা নাই যি আনিছো সেইটো দেখুৱাম আপোনালোকক আমি দুটাই গৈছিলো আৰু মনৰ পাপা যোৱা নাই ধুনু দেখাই দিয়া পাপাক মেজিকটো জলদি পাপা চাবা দেই এটা চাই হেন আছে দেখিছ হেনটো বন্ধ কৰি দিলো এতিয়া মই তাৰমানে
এটো পেন আনিলে আৰু এই কিতাপ এখন আনিলে কিতাপখন দেখাই দিয়াচোন মানে কি কিতাপ আনিলে দেখাই দিয়া এইটো কিতাপ আনিলো এটা পঢ়ি মানে পলাইছে কিতাপ এটা আনিলো আৰু এইটো বাবল আনিলো কিতাপখন কি কিতাপৰ নামটো কৈ দিয়াচোন এইটো মাংগা বুক হয় মাংগা কমিক্স আৰু কমিক্স মনে এটা বস্তু কিনিছে কি কিনলা এইটো আৰু ব্লগটো বেছি দীঘলীয়া হৈ যাব সেইবাবে আজি ইমানতে শেষ কৰোঁ যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি যাব আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহি আছে তেতিয়ালৈকে বাই বাই গুড নাইট।